পুরা দিছে চেংডা পুরা দিছে কমৰ জেলা আপোনালোকক স্বাগতম জনাইছো। যোৱাবাৰ কৰোণাৰ কাৰণে বিহু চিহু নেপালোঁ আৰু এইবাৰ প্ৰায় এবছৰ মানে দুবছৰ হ'ল, দুবছৰৰ মূৰত বিহু পাছোঁ আৰু এতিয়া হুঁচৰি গাবলৈ যাম বুলি ওলাইছোঁ, মানে ওলোৱা নাই, ওলাম। এতিয়া প্ৰথমতে ভাত চাত খাই লওঁ বিন্দাছকৈ, একদম পূৰা নাচিব লাগিব ৰাতি দেওঁ বলক ভাতটো খাই আহোঁ। অ'কে, এতিয়া প্ৰথমতে ভাতকেইটা খাই লওঁ একদম পূৰা পটাপটকৈ, বৰিয়াকৈ বিন্দাছকৈ, বৰিয়াকৈ বিন্দাছকৈ। দেখিছে একদম ড্ৰেছ কেনেকুৱা লাগিছে, ভাল লাগিছেনে? এইফালে চাওক হে হে, আৰু এতিয়া বেছি দেৰি নকৰোঁ, মানে এতিয়া পটককৈ গৈ থাকোঁ। বলক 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 মাৰি দিওঁ। অ' আহিম দেই, এইফালে আহিয়ে ওলালেহি হেড দুটা, এইফালে চাওক বিকাশ ওলালেহি, একদম মাস্ক মাৰি আছে, ধুনীয়াকৈ দেখিছে। যিহেতু কৰোণা ছিজন, এফালে চাওক দুইটা একদম পূৰা ডিষ্টেঞ্চত আছে, এইটো এডোখৰত আছে আৰু এফালে আমাৰ চেংদা। চেংদা কেনেকুৱা বিহু আজি ফালিম বুলি আহিছে? একদম ফালিম আৰু, একদম দেখিছে মাস্ক চাক্স মাৰি আহিছে, মানে যিহেতু ক'ভিড ছিজন তো সেইকাৰণে সতৰ্ক হৈ থকাটো ভাল। তো আহো আহো জলদি আহো জলদি আহো। এতিয়া বেলেগৰ গাঁও বিহু কেনেকুৱা কি নাজানো, মানে আমাৰ গাঁৱত বিহু কি হয় চাওক, মানে ডেকা বুঢ়া বুলি মানে বেলেগ বেলেগ নহয়, মানে আমাৰ ডেকা বুঢ়া চব পূৰা মিক্সকৈ মাৰে। মানে এতিয়া বুঢ়াখিনিয়ে গাই আছে তাত বিহু, মানে আমি এতিয়া ডেকাকেইটা আহিছোঁ পূৰা ষ্টং ষ্টং হ'ব ষ্টং এইখন বেলেগ এইফালে যাওঁ, এইফালে যাওঁ। আহিলোঁ আন্ধাৰ, আপোনালোকে একো দেখা নাই চাগে। এইফালে চাওক মানুহ দুজনমানৰ লগ পালোঁ, মানে গাঁৱৰে জ্ঞাতি, তেওঁলোকে ক'লে যে হচুৱে সেইফালে নহয় বোলে, এই ইফালে গাই আছে বোলে, এইফালে অঁ ইয়াৰ পোহৰ পাইছে, থেংক ইউ দেই, এওঁ পোহৰটো পাইছে। তো বৰ এইফালে যাওঁ একদম পতা। আৰু আহি আহি ফাইনেলি আমি বিচাৰি পালোঁ আমাৰ দলটো, আৰু আহি পাই মোৰ কাণত দি দিলে ঢোলটো। বিহু গাই হৈ গ'ল আৰু এতিয়া গৃহস্থে সেৱা লৈছে আৰু ৰাইজে আশীৰ্বাদ দিছে। চাওক ৰাইজসকল, আমি যিহেতু আহোম সম্প্ৰদায় লোক, সেইবাবে আমি যিমান ঘৰতে নাযাওঁ কিয় আমাক প্ৰত্যেককে এনেকে এক বাটি সাজৰ মানে এনেকে বাটি এটা এটা আগবঢ়াই দিয়ে খাবৰ বাবে ৰাইজক। এতিয়া এইফালে চাওক আমাৰ চেংদায়ো মানে এক বাটি লৈ লৈছে, মানে ৰাতিটো নাচিব লাগিবতো, জুচটোৰ কাৰণে লৈ লৈছে। আৰু এইফালে চাওক বিকাশে লোৱা নাই মানে সাজ, আৰু ময়ো সাজ লোৱা নাই। আমি দুটাই মানে এনেই চব্জিয়ে অলপ অলপ খাই দিছোঁ আৰু, খাই বৈ উঠিলোঁ, ভিতৰতে মানুহে খাই আছে। আৰু এইফালে চেংদা মানে দাঁতকে এবাটি দি ল'লে, মানে এতিয়া জুচটো নাছিলে, এতিয়া জুচটো উঠাব মানে এতিয়া আকৌ নেক্সট ঘৰত আহিলোঁ আৰু এই ঘৰত চাওক একদম পূৰা বুটমা এনেকৈ পূৰা পিঁয়াজ চিয়াজ দি দিছে আৰু এইখিনি খাই লওঁ, আৰু লগতে দি দিছে হাঁহ। আৰু এইফালে চাওক চেংদা একদম পূৰা দিছে হাঁহ। আমি এটা বেলেগ এঘৰলৈ প্ৰস্থান মানে কি প্ৰৱেশ কৰিব গৈ আছো। এতিয়া তাত মানে বিহু চিহু মাৰি মানে এইঘৰ প্ৰায় এতিয়া তিনি চাৰিঘৰমান মাৰিলোঁ, আৰু চাওক এইঘৰ মাৰিয়ে চাওক গোটেই বহু উঠি গৈছে হাত, মানে বহুদিন যোৱা বছৰ কৰোণাৰ কাৰণে মানে ঢোল চোল মানে বজোৱা নাইতো, উপায় এবছৰ দুবছৰ হৈ গ'ল ৰৈ দিয়া। তো সেইকাৰণে এতিয়া চাওক ধৰা অৱস্থা বেয়া হৈছে, আৰু এতিয়া মাৰিম আৰু এশ পাওঁ জুচ থকালৈকে মাৰি থাকিম আৰু। চচমা ল'লি নি? অঁ ল'লো, তোৰ চেনেল ভিডিঅ' চোৱা ন? অঁ সেইকাৰণে চিনি পাইছোঁ, ছাবস্ক্ৰাইব হোৱা ন? চাওক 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 চাওক।
এই ঘৰত মানে অলপ হুকিয়া মানে সাজ পানী তেনেকে থোৱা নাই মানে সেইকাৰণে চাহৰ ব্যৱস্থা কৰিছে আৰু মইতো ভালেই পাইছো আৰু এইফালে চাওক একদম পুৰা চেচ ক্ৰীম দিছে কোনো টাচ নকৰিবি কোনো টাচ নকৰিবি চেচ ক্ৰীম আজি বোৱাইম এদাই মানে চেচ ক্ৰীম খালি কৰিহে এৰিম আৰু এতিয়া প্ৰায় 12টা বাজি 1:30 বাজিলৈকে আৰু চাওক সবৰে মানে জুচটো অলপ কমি গৈছে কিন্তু চেংদা একদম চাৰ্জ দি ৰাখিছে যিহেতু নিজকে সেইকাৰণে একদম চেংদা একদম পুৰা হালি জালি হুই হুই মাৰিয়ে আছে দেখিলে স্পষ্ট স্পষ্ট নাই কি হ'ল এতিয়া একদম পুৰা ফটাফট পলাই মেলি মানে গুচি আহিলোঁ যোৱা পৰা অহালৈকে মানে এতিয়ালৈকে অকল মানে তাত ঢোলটোৱে দি দিলে কাণত ঢোল বজাই বজাই চা হাতত ঢৌ মানে পিটিক মাৰিলে এইটো পিটিককৈ ওলাই যাব মানে এনেকুৱা হৈ গ'ল গোটেইকেইটা আঙুলি গোটেই ঢৌ হৈ গ'ল আৰু এতিয়া মানে কি হ'ল স্পঞ্জো নেপালোঁ বিচাৰিবি না বহুত বিচাৰিলোঁ তাৰ মানুহৰ মানে সেইডোখৰত খটখটি এখনতে থৈছিলোঁ ভিতৰলৈ সোমাওঁতে স্পঞ্জ বাহিৰত থৈ গৈছিলোঁ তাৰপিছত স্পঞ্জো নেপালোঁ এনেই পলাই মেলি তাৰপিছত গুচি আহিলোঁ আৰু স্পঞ্জ মই বাদ দিলোঁ হুচৰি নামত মানে মানে বহাগৰ বিহু মানে ৰঙালী নামত মানে স্পঞ্জৰ দাম দিলোঁ আৰু এতিয়া চাওক একদম এনাৰ্জি চেনাৰ্জি একদম পুৰা লছ হৈ গৈছে তোমাৰ লছ হৈছে এনাৰ্জি বহুত এফালে চেংদা জুচ আছে কাৰণ চেংদাই পুৰা চাৰ্জটো দি ৰাখিছে কিন্তু আমি এতিয়া চাৰ্জ অলপো দিয়া নাই আৰু চাওক 12টা বজাৰ পিছত কি হয় মানে এনাৰ্জিটো লাহে লাহে লছ হৈ আহি থাকে মানে সেইটো চবৰ ক্ষেত্ৰতে হয় এতিয়া মানে তাতে মানুহবোৰ মানে অলপ অলপকৈ নাইকিয়া হৈ গৈছে সেইকাৰণে আমিকেইটাও মানে এতিয়া এনাৰ্জি নাইকিয়া হৈ গৈছে বেছি হ'ল অলপ ত' মানুহকেইটাও মানে আমিও এতিয়া নাইকিয়া হৈ দিলোঁ ত' আজি ভিডিঅ'টো ইমানে যদি ভিছা ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু অন্য এটা ব্লগটো পুনৰ কোৱা খাই নেক্সট ভিডিঅ' চাগে সম্ভৱ বিহু ভিডিঅ' আহিব বিহু যিহেতু বিহু ছিজনৰ বিহু এপিচ'ড 1-2 ঠিকে মই যিমান পাওঁ দি যাবলৈ চেষ্টা কৰিম ত' নেক্সট ভিডিঅ' লগ পাই আছোঁ বাই গুড নাইট।